বন্ধুসকল এতিয়া হক আমি মিউচুৱেল ফাণ্ডৰ বিষয়ে অলপ জানো প্ৰথমতে হৈছে বন্ধুসকল মিউচুৱেল ফাণ্ড কি বন্ধুসকল মই আগতে কৈছো যে মিউচুৱেল ফাণ্ড হৈছে এটা এসেট ম্যানেজমেন্ট কোম্পানী এসেট ম্যানেজমেন্ট কোম্পানী কি কৰে আমাৰ ইনভেষ্টৰ সমূহৰ পৰা পইচা জমা কৰে আৰু পইচা জমা কৰি পেলাই তেওঁলোকে সেই পইচাটো সেবিৰ ৰুল ৰেগুলেশনৰ মতে তেওঁলোকৰ এক্সপাৰ্ট থাকে তেওঁলোকৰ ফাণ্ড মেনেজাৰ থাকে তেওঁলোকৰ উপদেশ মৰ্মে কি কৰে বিভিন্ন ধৰণৰ ষ্টকত ইনভেষ্ট কৰে আৰু সেই ইনভেষ্ট কৰাৰ পিছত যেটো ৰিটাৰ্ণ পোৱা যায় সেই ৰিটাৰ্ণটোৰ এটা অংশ তেওঁলোকে কমিশন হিচাপে ৰাখি পেলাই বাকি ইনভেষ্টৰক আকৌ উভতাই দিয়ে আৰু সেইটোৱে কাম কৰে মিউচুৱেল ফাণ্ড কোম্পানীয়ে ইয়াৰ পিছতে আহিল বন্ধুসকল মিউচুৱেল ফাণ্ড কিমান প্ৰকাৰৰ আছে সাধাৰণতে বন্ধুসকল মিউচুৱেল ফাণ্ড তিনি প্ৰকাৰৰ মিউচুৱেল ফাণ্ড আছে প্ৰথমটো হৈছে ইকুইটি মিউচুৱেল ফাণ্ড তাৰ পিছতে ডেট মিউচুৱেল ফাণ্ড আৰু ইয়াৰ পিছতে আহিলে হাইব্ৰিড মিউচুৱেল ফাণ্ড এতিয়া যদি আমি প্ৰতিটো মিউচুৱেল ফাণ্ডৰ প্ৰকাৰৰ বিষয়ে জানিবলৈ যাওঁ এক নম্বৰটো হৈছে ইকুইটি মিউচুৱেল ফাণ্ড ইকুইটি মিউচুৱেল ফাণ্ডত কি কৰে ইকুইটি মিউচুৱেল ফাণ্ডৰ যিখিনি স্কিম থাকে সেই স্কিমখিনি অনলি ফৰ ষ্টক মাৰ্কেটত ইনভেষ্ট কৰে আৰু হেতু কাৰণে এই স্কিম বিলাকত ৰিস্ক বেছি থাকে কিয়নো যেহেতু তেওঁলোকে ষ্টক মাৰ্কেটত ইনভেষ্ট কৰে ষ্টক মাৰ্কেটত যিমান ৰিস্ক থাকে তাৰ সমানুপাতিকভাৱে ইকুইটি মিউচুৱেল ফাণ্ডতো ৰিস্ক থাকে আৰু বন্ধুসকল ইকুইটি মিউচুৱেল ফাণ্ডৰ ভাগসমূহ হৈছে এক নম্বৰটো হৈছে লাৰ্জ কেপ দুই নম্বৰতে মিড কেপ আৰু তিন নম্বৰতে হৈছে স্মল কেপ আৰু দুই নম্বৰতে আহি গল ডেট মিউচুৱেল ফাণ্ড বন্ধুসকল দুই নম্বৰ যেটো পইণ্ট আছে ডেট মিউচুৱেল ফাণ্ড সেই মিউচুৱেল ফাণ্ডটো ওপৰৰ যেটো ইকুইটি মিউচুৱেল ফাণ্ড তাতকে কি হয় ৰিস্কটো কম থাকে কিয়নো ইয়াত কি কৰে ইয়াত চৰকাৰক যদি পইচাৰ প্ৰয়োজন হয় তেতিয়া হলে কি কৰে পাব্লিকৰ পৰা তেওঁলোকে পইচা কালেকচন কৰি পেলাই চৰকাৰক লোন দিয়ে আৰু বণ্ডত ইনভেষ্ট কৰে ডেভেঞ্চাৰত ইনভেষ্ট কৰে যিখিনি ইনভেষ্টমেন্টত কি হয় ৰিস্ক কম থাকে এতিয়া যদি আমি চাবলৈ যাওঁ চৰকাৰে যদি পাব্লিকৰ পৰা পইচা ধাৰে লয় চৰকাৰে হয়তো ইন্টাৰেষ্ট অলপ চলপ কম দিব কিন্তু চৰকাৰেটো পইচা উভতাবই গতিকে তাত কি হয় ৰিস্কটো কম থাকে আৰু ইয়াত যদি আমি পাৰ্ট হিচাপে ভাগ কৰো তেতিয়া হলে কি আছে এক নম্বৰতে আছে লিকুইড ফাণ্ড দুই নম্বৰতে গিল্ড ফাণ্ড আৰু তিন নম্বৰতে আছে ফিক্সড মেচিউৰিটি ফাণ্ড ইয়াৰ পিছতে আহি গল তিন নম্বৰ হৈছে কি হাইব্ৰিড মিউচুৱেল ফাণ্ড আৰু হাইব্ৰিড মিউচুৱেল ফাণ্ড হৈছে ওপৰৰ 1 আৰু 2 দুইটাৰে কম্বাইন এতিয়া হাইব্ৰিড মিউচুৱেল ফাণ্ডৰ ভাগ দুটা আছে এটা হৈছে বেলেন্স সেভিং ফাণ্ড আৰু দুই নম্বৰটো হৈছে বেলেন্স এডভান্টেজ ফাণ্ড এতিয়া এক নম্বৰৰ যেটো আছে হাইব্ৰিড মিউচুৱেল ফাণ্ডৰ বেলেন্স সেভিং ফাণ্ড ইয়াত কি হয় ইয়াত আপোনাৰ 70% ডেপ্টত ইনভেষ্ট কৰে আৰু 30% ইকুইটিত ইনভেষ্ট কৰে মানে এটো দুইটা কম্বাইন কৰে আপোনাৰ পৰা যদি যেটো পইচা লয় সেই পইচাটোৰে 70% ডেপ্টত ৰিস্ক কম ৰিস্কত ইনভেষ্ট কৰিব আৰু 30% কি কৰিব ষ্টক মাৰ্কেট অৰ্থাৎ ইকুইটিত মিউচুৱেল ফাণ্ডত কি কৰিব ইনভেষ্ট কৰিব মানে কম্বাইন হৈ থাকে আৰু তাক কয় বেলেন্স সেভিং ফাণ্ড তাৰ পিছতে আহি গল বেলেন্স এডভান্টেজ ফাণ্ড ইয়াত কি কৰে ইয়াত উলুটা ইয়াত 70% ইকুইটিত ইনভেষ্টমেন্ট কৰে ষ্টক মাৰ্কেটত আৰু 30% কি কৰে ডেপ্টত যেটো ৰিস্ক কম তাত ইনভেষ্ট কৰে গতিকে বন্ধুসকল আমি আমাৰ ইনভেষ্টমেন্টক সিকিউৰিটি প্ৰদান কৰিবৰ কাৰণে কি কৰিব পাৰো আমি লো ৰিস্কৰ মিউচুৱেল ফাণ্ড লব পাৰো নতুবা আমাৰ যেটো কম্বাইন আছে হাইব্ৰিড মিউচুৱেল ফাণ্ড তাৰ ভিতৰতো লব পাৰো আৰু যদি আমি ভাল ৰিটাৰ্ণ বিচাৰো আৰু হাই ৰিস্ক লব লাগিব যদি আমি ৰিটাৰ্ণ বিচাৰো তেতিয়া হলে আমি হাই ৰিস্ক লব পাৰো গতিকে তেনে ক্ষেত্ৰত আমি ইকুইটি মিউচুৱেল ফাণ্ড আমি নিৰ্বাচন কৰিব পাৰো এটা কথা মনত ৰাখিব বন্ধুসকল যত বেছি ৰিস্ক থাকে তাত বেছি ৰিটাৰ্ণো থাকে আৰু যত ৰিস্ক কম থাকে আৰু তাত ৰিটাৰ্ণো কম থাকে গতিকে বন্ধুসকল এই ক্ষেত্ৰত আপোনালোকে নিজে ৰিস্ক লব লাগিব আপোনালোকে কোনটো ক্ষেত্ৰত এফৰ্ডেবল কৰিব পাৰে কোনটোত আপোনালোকে কমফৰ্টেবল হয় সেই ক্ষেত্ৰত আপোনালোকে নিজে নিৰ্বাচন কৰিব লাগিব আৰু নিৰ্বাচনৰ ক্ৰাইটেৰিয়া আছে নিৰ্বাচনৰ পদ্ধতি আছে সেই পদ্ধতি আমি কি কৰিম আমি ইয়াৰ নেক্সট ভিডিওত আলোচনা কৰিম আপুনি কেনেদৰে এটা ভাল মিউচুৱেল ফাণ্ড আপোনালোকে কি কৰিব পাৰে নিৰ্বাচন কৰিব পাৰিব ইয়াৰ পিছতে বন্ধুসকল আহি গল কি মিউচুৱেল ফাণ্ডৰ এডভান্টেজ আৰু ডিসএডভান্টেজ প্ৰতিটো বস্তুৰে এডভান্টেজও থাকে ডিসএডভান্টেজও থাকে এতিয়া যদি আমি প্ৰথমতে মিউচুৱেল ফাণ্ডৰ এডভান্টেজ খিনি চাবলৈ যাওঁ তেতিয়া হলে প্ৰথমতে আহি গল ডাইভাৰ্সিফিকেশন এটা কাৰণে হয় আমি আগতে আলোচনা কৰিলো যে মিউচুৱেল ফাণ্ডে সেই পইচাটো আপোনাৰ যিকোনো এটাত ব্যৱহাৰ নকৰে যদি আপুনি হাইব্ৰিড মিউচুৱেল ফাণ্ড লয় তেতিয়া হলে কি কৰে ভাগ ভাগ কৰি তেওঁলোকে পইচাটো ইনভেষ্ট কৰে সেই ক্ষেত্ৰত আপোনাৰ এটাই প্ৰফিটেবল হয় কি যদি কোনোবা এটা ইনভেষ্টমেন্ট আপোনাৰ ডুবিও যায় তেতিয়া হলে এফালৰ পৰা আপোনাৰ যেটো মূলধন থাকিব সেই মূলধনটো আপোনাৰ ৰিটাৰ্ণ দিলে আপোনাৰ যেটো বেলেন্স হৈ থাকিব মানে গতিকে বিভিন্ন জায়গাত তেওঁলোকে পইচাটো ভাগ ভাগ কৰি ইনভেষ্টমেন্ট কৰে হেতু কাৰণে মিউচুৱেল ফাণ্ডৰ এটা কি হয় পজিটিভ পইণ্ট
তাৰ পিছতে আহি গ'ল কি ষ্টেবল ৰিটাৰ্ণ ষ্টেবল ৰিটাৰ্ণ মানে কি মিউচুৱেল ফাণ্ডত ফিক্সড ডিপজিটতকৈ ভাল ৰিটাৰ্ণ পোৱা যায় আপোনালোকে যদি চাই মিউচুৱেল ফাণ্ডত কমেও 6% একেবাৰে ল' ৰিস্কৰ 6%ৰ পৰা আৰম্ভ কৰি 30% 50%লৈকে কি হয় কেতিয়াবা মিউচুৱেল ফাণ্ডে ৰিটাৰ্ণ দিয়ে গতিকে আমাৰ যিটো ফিক্সড ডিপজিটৰ ৰিটাৰ্ণ হয় বা আমাৰ ইনফ্লেশ্যন যিটো হয় ইনফ্লেশ্যনক বিট কৰিব পৰাকে কি হয় আমাৰ মিউচুৱেল ফাণ্ডে ৰিটাৰ্ণ দিয়াৰ সম্ভাৱনা বেছি থাকে এইটো এটা আমাৰ প্লাছ পইণ্ট বন্ধুসকল ইয়াৰ পিছতে আহিলে এফৰ্ডেবল আমি মিউচুৱেল ফাণ্ডক এফৰ্ড কৰিব পাৰোঁ কেনেকৈ এফৰ্ডেবল হয় আমাৰ কাৰণে মিউচুৱেল ফাণ্ডৰ এটা ছিষ্টেম আছে SIP ছিষ্টেম SIP মানে আপুনি প্ৰতি মাহে ছিষ্টেমেটিকভাৱে এটা পইচা জমা কৰিব পাৰে আপোনাৰ সেই পইচাটো মিনিমাম 500 টকাৰ পৰা পায় 100 টকাৰ পৰাও পায় 1000 টকাৰ পৰাও পায় গতিকে আমাৰ যিসকলৰ পইচা কম আছে তেওঁলোকে 100 টকাকে হ'লেও মাহে মিউচুৱেল ফাণ্ডত থ'ব পাৰে গতিকে সেইটো এটা প্লাছ পইণ্ট ইয়াৰ পিছতে আৰু এটা আহি গ'ল আমাৰ কি মেনেজমেণ্ট উইথ এক্সপাৰ্ট অৰ ফাণ্ড মেনেজাৰ কি কয় আমাৰ যিটো পইচা আমি থওঁ সেই পইচাটো তেওঁলোকে এক্সপাৰ্ট বা ফাণ্ড মেনেজাৰৰ কি কৰে উপদেশ লয় সেবিৰ ৰুল ৰেগুলেশ্যন ফ'ল' কৰে সেই সমূহ ফ'ল' কৰি পেলাইহে তেওঁলোকে আমাৰ পইচাটো ইনভেষ্ট কৰে সেইটো এটা আমাৰ প্লাছ পইণ্ট আৰু এইখিনি হৈছে মিউচুৱেল ফাণ্ডৰ এডভান্টেজ ইয়াৰ পিছতে আহি গ'ল আমাৰ কি ডিসএডভান্টেজ আমি যেটো অলপ আগত আলোচনা কৰিলো মেইনটেনেন্স উইথ এক্সপার্ট এন্ড ফান্ড ম্যানেজাৰ হেতু এডভান্টেজও হয় আৰু হেতু ডিসএডভান্টেজও হৈ যায় কেনেকৈ ডিসএডভান্টেজ হৈ যায় আমি আমাৰ পইচাটো আমি দি দিছো বেলেগক চলাবৰ কাৰণে আমি নাজানো তেখেতে পইচাটো কোট ইনভেস্ট কৰে হয় তেখেতে কথা দিব যে আমি ভাল জায়গাত ইনভেস্ট কৰিম কিন্তু তেখেতে এক্স্যাক্টলি কোট ইনভেস্ট কৰে কোন সময়ত উলিয়াই কোন সময়ত তেওঁ কিনে বেচে সেই কথাবিলাক আমি একো গম নাপাওঁ হেতু হৈছে আমাৰ এটা ডিসএডভান্টেজও ইয়াতে হৈ যায় তাৰ পিছত আহি গ'ল ৰিস্ক ফেক্টৰ কি হয় মই আগতে কৈছো যদি আপুনি যেনেকৈ ইকুইটি মিউচুৱেল ফাণ্ড থাকে তাত কি হয় ৰিস্কও থাকে যেনেকৈ ষ্টক মাৰ্কেটৰ ৰিস্ক থাকে আৰু মিউচুৱেল ফাণ্ডতো ৰিস্ক থাকে ৰিস্কটো এটা আমাৰ ডিসএডভান্টেজ হৈ গ'ল আৰু ইয়াৰ পিছতে আহি গ'ল কমিশন আমাৰ কি হয় আমাৰ 1% ক'বাত 1.5% তেনেকুৱা ধৰণৰ এটা কমিশন লয় মিউচুৱেল ফাণ্ডে গতিকে সেই কমিশনটো আমাৰ ডিসএডভান্টেজ বুলি ধৰিব পৰা যায় যদিও আমি কমিশন নহলে কোটো আমি একো কৰিব নোৱাৰো কাৰণ আমি ষ্টক মাৰ্কেটত যদি আমি ডাইৰেক্ট ইনভেস্ট কৰো তাতো আমাৰ কমিশন আছে কিয়নো তাত আমি ব্ৰকাৰেজ দিব লাগে বা আমি AMC চাৰ্জ দিব লাগে গতে কমিশন নোহোৱাকে কোটো আমি কাম কৰিব নোৱাৰো হেতু এটা আমাৰ ডিসএডভান্টেজ মিউচুৱেল ফাণ্ডত হৈ যায় বন্ধুসকল আজি ভিডিওটো জৰিয়তে আমি ইনভেষ্টমেন্টৰ বিষয়ে আলোচনা কৰিলো আপুনি কেনে ধৰণে ইনভেষ্টমেন্ট কৰিব পাৰে মিউচুৱেল ফাণ্ডৰ প্ৰকাৰসমূহ কেনে ধৰণৰ এই সকলোবিলাক আলোচনা কৰিবলৈ চেষ্টা কৰিছো আশা কৰিছো বন্ধুসকল আপোনালোকে ভিডিওটোৰ পৰা উপকৃত হ'ব আৰু বন্ধুসকল ইয়াৰ পিছৰ ভিডিওটোত আমি আলোচনা কৰিম আপুনি কেনে প্ৰকাৰে সঠিক মিউচুৱেল ফাণ্ড নিৰ্বাচিত কৰিব পাৰিব আজিলৈ ইমানে বন্ধুসকল ভৱিষ্যতে আকৌ নতুন ভিডিও লগ পাম ধন্যবাদ